So welcome to the freelancing A to Z domination course. So আজি আমাৰ part হৈছে 4 part 4 আমি শিকিবলৈ গৈ আছো how much to search for your services ঠিক আছে so এটো এনেকুৱা বস্তু হয় যোনটো ডিটাৰমাইন কৰিব যে পাৰসন জন হয় সম্ভৱ তোমাৰ ক্লায়েন্ট জন তোমাৰ পৰা কিমান বেছি স্যাটিসফাইড হৈছে তোমাৰ কথাখিনি পৰা কিমান বেছি স্যাটিসফাইড হৈছে তুমি যেটা হে প্ৰাইজিং টু কবা তেতিয়া তুমি মানে ধৰা পেলাবলৈ পাৰিবা সেই বস্তুটো ঠিক আছে সো এটো বহুত এটা ইম্পৰ্টেন্ট ফেক্টৰ হয় সেইকাৰণে মই এটো ওপৰ মানে কমপ্লিট পাৰ্ট এটা বনাই দিছো যাতে ভালকে ডিটেইলত আমি বস্তুখিনি বুজিবলৈ পাৰো ঠিক আছে So, pricing should not exceed the client's budget or less than the client's capacity. It should be balanced. ঠিক আছে এটা ফৰ এক্সাম্পল মোৰ সন্মুখত ক্লায়েন্ট এজন আছে ঠিক আছে সো এটা ক্লায়েন্ট জনৰ যেটো বাজেট হয় ঠিক আছে হয়তো প্ৰথম কথা তুমি বাজেটটো জানি লোৱা সেই মানুহজনৰ পৰা সেই বাজেটটো মতে তুমি বস্তুখিনি মানে প্ৰগ্ৰাম কৰি পেলাই ভালকে সন্মুখত ৰাখা সেই মানুহজনৰ হয়তো প্ৰথম কথা তুমি হেতু কৰিলে পাৰা নহলে মানে কি পিছলৈ দিগদাৰি হৈ যায় ধৰা সেই মানুহজনৰ ইয়াত দুটা বস্তু হলে পাৰে হয়তো সেই বাজেটটো তুমি বেছিকে কৈ আছা যিমানখিনি বাজেট তুমি তাতছে বেছিকে প্রাইস কৈ আছা তেতিয়া হলেও মানুহজন আনস্যাটিসফাইড হৈ পেলাই গুছি যাব ঠিক আছে আৰু নাহিব কেতিয়াও ক্লায়েন্ট ক্লোজ নহব তোমাৰ আৰু এটা কথা আছে যদি মানুহজন ধৰা তোমাৰ যেটো ক্যাপাসিটি হয় ঠিক আছে মানুহজনৰ যিমানখিনি পে কৰিব লগা ক্যাপাসিটি হয় হেতুতছে যদি তুমি কমাই পেলাই প্রাইসটো কৈ আছা তেতিয়া হলেও হেতুটো দিগদাৰ এটা ঠিক আছে মানুহজনে ভাবিব যে বেলেগ মানুহটো ইমান চাৰ্জ কৰি আছে ইমান কমতে কৰি আছে তেতিয়া হলে ফালতু কামে কৰি পেলাই দিব চাগে ঠিক আছে সো হে এটা ইন্টেনশন আহি যায় মানুহজনৰ সো প্ৰাইজিং টো মানে বহুত বেটা ইম্পৰ্টেন্ট ফেক্টৰ হয় তো ব্যালেন্স হ'বলৈ লাগিব বস্তুটো ঠিক আছে নট টু লো নট টু হাই ঠিক আছে একদম মাজত থাকিবলৈ লাগিব বস্তুটো যাই সন্মুখ মানুহজনৰ লগত পুৰা পাৰফেক্টলি মানে মেচ হ'বলৈ পাৰে ঠিক আছে সো এটো বস্তু মই বহুত ভুল কৰি পেলাই থৈছো মানে মানুহজনৰ বাজেট কিবা হয় মই অকন বহাই পেলাই কৈ দিও ঠিক আছে সো অলপ চলপ চলে কিন্তু বেছিকে বহাই পেলাই কৈ দিলে মানে এটো দিগদাৰি হৈ যায় মানুহজন মানে ক্লোজ নহয় পিছত ঠিক আছে সো আমাৰ তোমাৰ লছ হয় সেটা গৈ পেলাই মোৰে লছ হৈছিলে হেতু সময়ত So, a client to a কথাটো বুজিবলৈ মানে মোৰ বহুত বেছি সময় লাগিছিল সো ব্যালেন্স হ'বলৈ লাগিব বস্তুটো এন্ড প্ৰাইজেস ভেৰি ফ্ৰম ক্লায়েন্ট টু ক্লায়েন্ট এটো এটা মই ভুল কৰিছিলো যে প্ৰাইজেস বিলাক সব মানুহক মানে মই সেমে কৈছো ঠিক আছে এতিয়া লৈকে এনেকুৱা বস্তু নহয় যে মানে সবকে বেলেগ প্ৰাইজিং কৰি ৰাখো এতিয়াও মোৰ কিছুমান মানে ধৰা আমাৰ কিছুমান ফিক্স প্ৰাইজিং আছে যোনবিলাক আমি সাৰ্ভিসেস বিলাকত থুৰি মানে দিও ঠিক আছে সাৰ্ভিস কিছুমান এনেকুৱা ফিক্স সাৰ্ভিসেস আছে আমাৰ যোনবিলাকৰ কাৰণে মানে ফিক্স প্ৰাইজেসে থাকে ঠিক আছে সো হেতু বস্তু আছে কিন্তু তাৰ ওপৰত মানে ধৰা ক্লায়েন্ট জন চাই পেলাহে তুমি বস্তুবিলাক মানে কবলে পাৰা ঠিক আছে ভেৰি ফ্ৰম ক্লায়েন্ট টু ক্লায়েন্ট ক্লায়েন্ট জন কিছুমান ধনী ক্লায়েন্টও আহিবলৈ পাৰে কিছুমানৰ ওচৰ মানে বাজেট ফ্ৰেন্ডলি ক্লায়েন্টও আহিবলৈ পাৰে ৰাইট সো হেতু ডিপেন্ড কৰে ক্লায়েন্ট টু ক্লায়েন্ট সো হেতু মতে মানে তুমি বস্তুবিলাক লবলৈ পাৰা ঠিক আছে সো pricing also depends upon your level of experience and grip in the service skill which you are providing ঠিক আছে pricing also depends that তোমাৰ experience level to কিমান বেছি হয় ঠিক আছে আজি তুমি as a beginner start কৰি আছা আজি তুমি as a beginner যদি start কৰি আছা for example video editing তুমি start কৰিছা video editing as a beginner তুমি যিমানখিনি search কৰিবা সেই সম্পূৰ্ণ মানুহজনৰ পৰা price টো যিমান লবা 4 বছৰ জনে ভিডিও এডিটিং কৰি আহি আছে 4 বছৰৰ পৰা সেই মানুহজনে বেছিকে সাৰ্চ কৰিবলৈ পাৰিব ঠিক আছে কাৰণ সেই মানুহজনৰ ওচৰ স্কিলছ আছে যোনবিলাক তোমাৰছে বহুত বেছি ডেভেলপড হয় ঠিক আছে সো সেই এক্সপেৰিয়েন্সৰ মতে সেই স্কিল সেটৰ মতে মানে বেছিকে সাৰ্চ কৰিবলৈ পাৰিব সন্মুখত ক্লায়েন্ট জনৰ পৰা ঠিক আছে সো হেতু বস্তু মনত ৰাখিবা যে যিমান সময় তুমি এটা বস্তু দিবা সিমানে তোমাৰ প্ৰাইচটো বাঢ়ি পেলাই গৈ থাকিব ঠিক আছে সো এটো এটা বস্তু হয় now I have made a resource file where you will find prices of different services listed ঠিক আছে মই resource file এটা বনাই পেলাই থৈছো যত different services regarding মানে different prices বিলাক মটা ষ্টেট কৰি পেলাই থৈছো ঠিক আছে so for that you have to join my telegram channel to get all the useful resources of this course and other real time updates as well so link to my description দি পেলাই থৈছো তুমি পৰৱৰ্তী গৈ পেলাই জয়েন কৰিলে পাৰা আৰু গোটেই resources file খিনি মই যেটো part 1 ত দিছো 2 ত দিছো 3 দিয়া নাই মই এটো এতিয়া 4 ত দি আছো so গোটেই resources file খিনি মানে তুমি চাব লবলৈ পাৰা তাৰ পৰা আৰু নিজৰ মানে ধৰা বিজনেছস মানে ইমপ্লিমেন্ট কৰি পেলাই ভালকে বেনিফিট লবলৈ পাৰা ঠিক আছে so for sure make sure to join my telegram channel ঠিক আছে now there are 4 types of price structures ঠিক আছে চাৰিটা টাইপৰ price structure আছে যোনটো তুমি মানে সন্মুখ মানুহজনৰ আগত ৰাখিবলৈ পাৰা ঠিক আছে নম্বৰ 1 টো হৈছে তোমাৰ hourly price ঠিক আছে hourly price মানে তুমি সন্মুখ মানুহজনক কৈ আছা যে মই আপোনাৰ এটো কাম কৰিম ইমান মোক ঘন্টা লাগিব আৰু প্ৰতি ঘন্টা মই 500 টকা কে লম প্ৰতি ঘন্টা মই 1000 টকা কে লম প্ৰতি ঘন্টা মই $50 লম প্ৰতি ঘন্টা মই $100 কে লম ঠিক আছে সো হেতু মানে hourly rate হৈ গৈছে কিন্তু এটো মই ইমান বেছি ৰিকমেন্ড নকৰো কাৰণ কি ইয়াত কিবা বহুত বেছি দিগদাৰ হৈ যায় যে সন্মুখ মানুহজনৰ এজনৰ লগত ধৰা ফৰ এক্সাম্পল তুমি প্ৰজেক্ট এটা ললা ঠিক আছে ভিডিও এটা এডিট কৰিবলৈ ললা তুমি সেই ভিডিওটো কমপ্লেক্সিটিটো ইমান বেছি নহয় একাৰণে তুমি 2 ঘন্টাতে কৰি পেলাই দিলা আৰু 2 ঘন্টা পিছত মানে ধৰা তুমি $20 এটা লৈ ললা $10 ঠিক আছে এটা নেক্সট তোমাক এটা ভিডিও দিছে এটা নেক্সট ভিডিওটো তোমাক দিছে হেতু তুমি লগালা 4 ঘন্টা ঠিক আছে কাৰণ কি সেই কমপ্লেক্সিটিটো বেছি আছিল এটা মই তোমাক কৈ দিও যে সন্মুখ মানুহজনে কমপ্লেক্সিটি কি হয় কি কথা তোমাৰ কিমান বেছি কষ্ট লাগিছে হেতু নাচাই ঠিক আছে চাব যে কিমান পইচা সেই মানুহজনৰ পকেটৰ পৰা গৈ আছে ঠিক আছে সো তুমি যদি প্ৰথম ভিডিওটো 2 ঘন্টা লগালা তাৰ পৰা তুমি $20 কামানি কৰিলা এতিয়া মানুহজনে ভাবিব যে ই নিজৰ ঘন্টা বহাই পেলাই গৈ আছে কি কাম কিতাবে কৰি পেলাই থৈ দিয়া 2 ঘন্টা বহাই পেলাই মোক কৈছে
ঠিক আছে সো সেই বস্তুটো তাত মানে বহুত বেছি দিগদাৰ হৈ যায় সেইকাৰণে মই আৰ্লি প্ৰাইচটো মানে ৰেকমেণ্ড নকৰোঁ কিন্তু ষ্টাৰ্টিঙত যদি তুমি কৰি পেলাই চাবলৈ বিচাৰিছা তেতিয়াহ'লে তুমি কৰি পেলাই চাবলৈ পাৰা কাৰণ কি ফাইবাৰ হৈ যাওক আপৱৰ্ক হৈ যাওক সেইবিলাকৰ বিষয়ে আমি কথা পাতিম তাতো মানে ধৰা তোমাৰ আৰ্লি প্ৰাইচে মানে তেনেকৈ চলে বেছিভাগ ঠিক আছে সো সেইটো এটা বস্তু হৈ গ'ল সেকেন্ডটো হৈছে তোমাৰ পাৰ প্ৰজেক্ট প্ৰাইচ বা পাৰ পিচ অফ ডিফাৰেণ্ট প্ৰাইজেছ ঠিক আছে মানে কি ধৰা ভিডিঅ' 4টা তুমি লৈছা ঠিক আছে 4টা ভিডিঅ' তুমি কৰি পেলাই দিবা পাৰ প্ৰজেক্ট যেতিয়া হ'ব মানে পাৰ এটা ভিডিঅ' হৈ গ'ল লগালগ তুমি প্ৰাইচটো লৈ ল'লা সেকেন্ডটো ভিডিঅ' হৈ গ'ল তাৰপিছত লগালগ তুমি প্ৰাইচটো লৈ ল'লা ঠিক আছে সো তেনেকুৱা প্ৰাইচ ষ্ট্ৰাকচাৰ এটা আছে যোনটো তুমি কৰিবলৈ পাৰা সেইটো মই লৈছিলোঁ ৰিচেণ্টলি এজন ক্লায়েণ্টৰ পৰা মানে একদম সৰু ক্লায়েণ্ট আছিলে আমি বৰ্তমান মানে তেনেকুৱা সৰু ক্লায়েণ্ট লোৱা বন্ধই কৰিছিলোঁ তেওঁলোকে আমাৰ কাম দেখি পেলাই আহিছিলে সো সেইকাৰণে আমি কৰি দিলোঁ আৰু বহুত বেছি কথা পতা হৈছিলে ভিডিঅ' দুটা বনাইছে খালি ভিডিঅ' দুটা বনাইছে তাৰ পৰা মানে আমি এমাউণ্ট এটা লৈছোঁ লগালগ আৰু আগলৈও মানে তেওঁলোকে পাৰ প্ৰজেক্ট বেচিছত মানে কৰিবলৈ বিচাৰিছে সো এইটো মানে ধৰা খুচুৰা পইচা কেইটামান মানে ধৰা ৰেচপেক্ট কৰোঁ পইচাই হয় কিন্তু ধৰা তেনেকৈ আহি থাকে কেতিয়াবা দুটামান প্ৰজেক্ট কৰিলা তুমি পইচা এটা পাই গ'লা কেতিয়াবা দুটামান প্ৰজেক্ট কৰিলা তুমি দুটামান পইচা পাই গ'লা ৰাইট সো সেইটো বস্তু হয় মানে এইটো বস্তু পাৰ প্ৰজেক্ট প্ৰাইচৰ মতে মানে তুমি ল'বলৈ পাৰা ঠিক আছে সো এইটো সেকেন্ড ষ্ট্ৰাকচাৰ হয় থাৰ্ডটো হৈছে তোমাৰ মান্থলি ৰিটেইনাৰ এইটো আমি বেছিকৈ প্ৰিফাৰ কৰোঁ ঠিক আছে মান্থলি ৰিটেইনাৰটো বেছিকৈ আমি প্ৰিফাৰ কৰোঁ যে প্ৰতি মাহতে মানে ধৰা এটা 4টা ভিডিঅ' কৰি পেলাই দিবা ফৰ এক্সাম্পল তুমি ভিডিঅ' এডিটিং কৰি আছা বা ধৰা তুমি থাম্বনেল ডিজাইনিং কৰি আছা 4খন তুমি থাম্বনেল বনাই পেলাই দিবা এটা ফিক্স প্ৰাইচ তুমি কৈ দিছা যে এইটো প্ৰাইচ মই লৈ ল'ম ঠিক আছে এইটো প্ৰাইচ মই মান্থলি বেচিছত লৈ ল'ম তুমি 50% কি কৰিলা কাম কৰা আগত লৈ ল'লা আৰু 50% তুমি কাম কৰা পিছত লৈ ল'লা ঠিক আছে সো সেইটো মান্থলি ৰিটেইনাৰ বুলি এটা কোৱা হয় এইটো মানে বেছি প্ৰিফাৰেবল হয় এইটো লগতে মানে মানুহ যাবলৈ লাগে বেছিভাগ ঠিক আছে ফ্ৰিল্যান্সিং বিজনেছটো হওক বা এজেঞ্চি বিজনেছ হওক সব মানে মান্থলি ৰিটেইনাৰ ওপৰতে চলে আৰু তুমি মানে গম পোৱা যে নেক্সট মান্থ মোৰ ইমান এটা এমাউণ্ট আহিবলৈ লগা আছে ঠিক আছে নেক্সট মান্থ মই ইমান কাম কৰিবলৈ আছে আৰু মই ইমান এটা এমাউণ্ট মানে পাম ঠিক আছে সো সেইটো মানে তোমাৰ এটা চিয়ৰিটি এটা থাকে তাত ঠিক আছে সো মান্থলি ৰিটেইনাৰটো বহুত বেছি প্ৰিফাৰেবল হয় অ'কে আৰু এটা আছে তোমাৰ ডিফাৰেণ্ট পেকেজেছৰ অপশ্যন দিবলৈ পাৰা তুমি ঠিক আছে আমি এতিয়া কি কৰোঁ আমাৰ মিডিয়া এজেঞ্চিত আমি মানে ধৰা ডিফাৰেণ্ট পেকেজেছৰ মানে ধৰা এনেকৈ সন্মুখত ৰাখি দিওঁ ঠিক আছে আমি মান্থলি ৰিটেইনাৰ দিওঁ লগতে মানে ধৰা তোমাৰ ডিফাৰেণ্ট পেকেজেছ কিছুমান আছে সেই ডিফাৰেণ্ট পেকেজেছবোৰ মানে ধৰা মানুহজনৰ আগত আমি ৰাখি দিওঁ ঠিক আছে যে ধৰা 4টা ভিডিঅ' আমি কৰি পেলাই দিম ইমান টকা ল'ম 5টা ভিডিঅ' কৰি পেলাই দিম আমি ইমান টকা ল'ম আৰু 6টা ভিডিঅ' কৰি পেলাই দিম আমি ইমান টকা ল'ম ঠিক আছে সো সেই অপশ্যন কেইটাৰ পৰা মানে মানুহজনে চিলেক্ট কৰে আৰু সেই বস্তুবিলাক মানে অকণমান চাইকলজি ইউজ কৰি পেলাই মানে লেখা হয় যেনেকৈ তুমি ধৰা মেকডনাল্ডছত যোৱা এতিয়া মেকডনাল্ডছত যোৱা বা KFCত যোৱা তাতো মানে ধৰা হেম্পাৰ্ছবিলাক থাকে ৰাইট মানে কি ধৰা বাকেট চাইজবিলাক থাকে বা স্মল তাৰপিছত মিডিয়াম থাকে তোমাৰ লাৰ্জ থাকে ৰাইট সো এতিয়া স্মল মিডিয়াম লাৰ্জত মানে ধৰা বেছিভাগ মানুহে কি চুজ কৰে যে লাৰ্জটো বেছি ডাঙৰ হৈ যাব ৰাইট বেছিভাগ মানুহে কি চুজ কৰে যে লাৰ্জটো ডাঙৰ হৈ যাব বা স্মলটোত কি চাই যে স্মলটো বেছি সৰু হৈ যাব ৰাইট সো বেছিভাগ মানে মানুহ সদায় মিডিয়ামটোৰ কাৰণে যায় ৰাইট সো সেই তেনেকৈ মানে আমি প্ৰাইচবিলাক মানে অকণ ষ্ট্ৰাকচাৰ কৰি পেলাই ডিফাৰেণ্ট টাইপছৰ মানে পেকেজেছবোৰ বনাই দিওঁ আৰু মানুহজনৰ আগত ৰাখি লওঁ তাৰপিছত মানে মানুহজনে যোনটো চুজ কৰে সেই মানুহজনৰ ওপৰত আৰু সেইটো লগতে আমি মানে ধৰা monthly retainer হিচাপে মানে কাম কৰোঁ now whatever price structure you choose make sure to give free bonuses আৰু premiums ঠিক আছে bonuses কথা আমি পাতিছিলোঁ যে প্ৰতিটো অফাৰতে তুমি bonuses দিয়া বা premiums বিলাক মানে দিব লাগিবই তাত যাতে অকমান বেছি এপিলিং লাগক আৰু মানুহ ভাবিব যে মানে ফ্ৰীতে আমি মানে বহুত বস্তু পাই আছো ৰাইট সো সেই বস্তুটো ফৰ শিওৰ কৰিবা তুমি ওকে things to keep in mind ঠিক আছে কেইটামান বস্তু আছে যোনটো তুমি প্ৰাইচ ষ্ট্ৰাকচাৰটো মানে সন্মুখত ৰখাৰ আগত বা ধৰা ডিসাইড কৰাৰ আগত নিজৰ সাৰ্ভিসৰ কাৰণে কি প্ৰাইচ হ'বলৈ লাগে সো এইকেইটা বস্তু মানে মাথা ৰাখিবলৈ লাগে ঠিক আছে নম্বৰ 1 টো হৈছে অলৱেজ সে দা প্ৰাইচ ফেস টু ফেস নট ইন মেছেজ অৰ ইমেইল ঠিক আছে এতিয়া তুমি যেতিয়া মানে আউটৰিচ কৰা ষ্টাৰ্ট কৰিবা যোনটো আমি নেক্সট পাৰ্টত মানে শিকিবলৈ গৈ আছো ঠিক আছে অল এবাউট লিড জেনাৰেশ্যন সো তাত আমি শিকিম যে কেনেকৈ তুমি ৰিচ আউট কৰিলে পাৰা এতিয়া ৰিচ আউট কৰাৰ সময়ত কি হয় তোমাৰ সন্মুখৰ পৰা মানে ডাইৰেক্টলি তোমাক সুধি লয় যে প্ৰাইচটো কিমান ঠিক আছে একো কথা বতৰা নাই ডাইৰেক্ট তুমি ইমেইল দিবা লগালগ মানে তোমাক সুধিব যে প্ৰাইচ কিমানটো ঠিক আছে এতিয়া তুমি তাত অকমান মানে মাথাটো চলাবলৈ লাগিব যে তুমি মেছেজ বা ইমেইলছত কেতিয়াও নিজৰ প্ৰাইচটো ক'বলৈ নালাগে ঠিক আছে সিধা মানুহজনক কোৱা যে উই ডোন্ট হেভ এনি প্ৰাইচ উই হেভ কাষ্টমাইজড পেকেজেছ which we provide in terms of your requirements ঠিক আছে তোমাৰ আপোনাৰ যিখিনি ৰিকুৱাৰমেন্টছ আছে সেইটো মতেহে আমি প্ৰাইজেছ বিলাক কম আপোনাৰ ৰিকুৱাৰমেন্টছ বিলাক কওক তাৰ পিছত মানে আমি প্ৰাইচটো ক'বলৈ পাৰিম আপোনাক ঠিক আছে সো সেইটো মতে মানে কাম হয় কিন্তু বেছি যোনটো প্ৰিফাৰেবল হয় দ্যাট ইজ দ্যাট মানুহজনক চেষ্টা কৰিবা ইমেইলৰ পৰা ওলাই পেলাই মিটিং এটা ফিক্স কৰাবলৈ ঠিক আছে সো সেইটো বস্তু মানে তুমি অকণ ফোকাস কৰিবা বেছিকে সো সেইবিলাকৰ ওপৰতো কথা পাতিম সো ফেস টু ফেস হলে মানে প্ৰাইচ এই দাম চামৰ কথা হলে ডিলটো ক্লোজ কৰাৰ সময়ত মানে সদায় ফেস টু ফেস কথা পতাটো বেছি ইম্পৰ্টেন্ট হয় মেছেজ আৰু ইমেইলছত মানে ডিল ক্লোজ নহয় ঠিক আছে সো সেইটো এটা কথা First of all, understand the requirements and needs of the clients and then disclose the price. ঠিক আছে প্ৰথমত বুজি লবা মানুহজন মিটিংত আহিলে প্ৰথমত বুজি লবা যে কি ৰিকুৱাৰমেন্টছ আছে সেই মানুহজনৰ ঠিক আছে কি কোড বস্তু লাগে আৰু হেতু মতে নিজৰ প্ৰাইচটো মানে কবা
ঠিক আছে ভালকে শান্তিৰে বহিবা এবাৰ খুলি ল'বা যে হোৱাট আৰ ৰিকুৱাৰমেণ্টছ বুলি তাৰপিছত যি ৰিকুৱাৰমেণ্টছে কক এখন ধুনীয়াকে ধৰা বহি এখন লৈ ল'লা ঠিক আছে বহি এখন লৈ ল'লা পেন এটা লৈ ল'লা যি মানুহজনে কৈ আছে মানে সব ধুনীয়াকে নোট ডাউন কৰি পেলাই এট দি এণ্ড মানে তুমি নিজৰ প্ৰাইচটো ক'বলৈ পাৰিবা ঠিক আছে তাৰ আগত মানে এটা শব্দও নকবা ভালকে শুনি ল'বা তাৰ পিছত মানে আগবাঢ়িবা ঠিক আছে Third to is tomar don't give discounts or lower the price immediately when the client says it decreases your value instead decrease it very slowly ঠিক আছে discounts বহুত বেছি খোজে মানুহে ঠিক আছে যে ইমান বেছি প্ৰাইস কৈ আছো অকন ডিসকাউন্ট দি আছো ৰাইট সো সেই ডিসকাউন্টটো তুমি মানে ধৰা কোৱা লগে লগে তুমি যদি ফৰ এক্সাম্পল $500 কৈ আছা মানুহজনক ঠিক আছে ইন্টাৰনেশ্যনেল ক্লায়েন্টছৰ লগত তুমি কাম কৰি আছা $500 বুলি কৈছা মানুহজনক এটা মানুহজনে কৈছে যে অকন ডিসকাউন্ট দি দিয়া বুলি ঠিক আছে এটা তুমি কি কৰিলা লগালগ যে $500 পৰা $400 আহি গলা তুমি ঠিক আছে সো সেই ভুলটো নকৰিবা ঠিক আছে ডিসকাউন্ট তুমি প্ৰথমতটো নকমান মানে ধৰা আমি যেনেকৈ এটা বজাৰলৈ যাওঁ আমাৰ মাহতে মানে ভালকে দাও দাম কৰে ঠিক আছে মাহতে লগালগ মানে কমাই দিয়ে আৰু দোকানীজনে মানে পটাপট কমাই দিয়ে লাহে লাহে মানে বস্তুবিলাক কৰে গম পাইছানে সো সেই বস্তুটো তুমি মানে ইয়াত কৰিবলৈ লাগিব ঠিক আছে নেগোসিয়েশন স্কিলটো মানে থাকিবলৈ লাগিব যে ইমিডিয়েটলি নিজৰ প্ৰাইচটো তুমি লেছ কৰিবলৈ নালাগে লেভেল অনুসাৰি মানে তুমি কৰিবলৈ লাগিব ঠিক আছে প্ৰথমত তুমি $500 ক'লা তাৰপিছত তুমি 580 লে 480 লে আহিলা তাৰপিছত তুমি 450 কৰি দিলা ঠিক আছে তাৰপিছত 420 কৰি দিলা সো তেনেকৈ মানে অলপ অলপ কমাই পেলাই এট দি এণ্ড মানে তুমি নিজৰ ফাইনেল প্ৰাইচটো মানে ক'বলৈ পাৰা ঠিক আছে সো এইটো এটা ফৰ্মুলা হয় যোনটো তুমি ক'বলৈ লাগিব তুমি ঘপককে যদি প্ৰাইচটো নমাই দিয়া তেতিয়াহ'লে ক্লায়েণ্টজনে সন্মুখৰ মানুহজনে ভাবিব যে ইচোন মানে ইমান কম এবাৰ কৰোঁতে মানি গ'ল তেতিয়াহ'লে ইয়াক যদি মই $100 কোৱা হয় ঠিক 500 জেগাত মই 100তে কৰি দিলে হয় right so তোমাৰ ভ্যালুটো তাত খতম হৈ যায় ঠিক আছে সো এই ভুলটো নকৰিবা next is can give good discounts if there is bulk work and the budget of the client is also good ঠিক আছে যদি তুমি bulk orders পাই আছা যে monthly আমাক 40টা ভিডিও লাগে monthly আমাক 50টা ভিডিও এডিট কৰি দিবলৈ লাগে দেন তুমি মানে ধৰা ভাল ডিসকাউন্ট এটা ক্লায়েণ্টক দিবলৈ পাৰা যাতে ক্লায়েণ্টজনেও মানে ভাল খুশি মানে তোমাৰ লগত থাকিবলৈ পাৰে ঠিক আছে so only search the amount of work you can do for the client don't oversell ঠিক আছে oversell তো নকৰিবা যিমানখিনি পাৰা যিমানখিনি তোমাৰ সক্ষমতা আছে হেতু মতে তুমি মানে কামখিনি কৰি দিম বুলি কবা ঠিক আছে হিমানখিনি কামৰ মতে হিমানখিনি প্ৰাইজে ল'বা তুমি তাতছে বেছি মানে নকৰিবা কাৰণ কি কালি দিনজনে তোমাৰ লগত ডিলটো ক্লোজ হৈ গ'ল তাৰ পিছত যদি মানুহজনে কোৱা বেলেগত খবৰ কৰিলে সেইখিনি কামে যদি কোনোবাই বেলেগ প্ৰাইজত দি আছে ঠিক আছে কম প্ৰাইজত দি আছে বা কম মানে কি ধৰা বেছিকে বোনাসেস দি আছে ঠিক আছে ফ্ৰীতে বেছিকে কাম কৰি দি আছে দেন তোমাৰ ৰেপুটেশন মাৰ্কেটত মানে ধৰা আৰম্ভ হ'ব নলবই তাতে শেষ হৈ যাব সব বস্তু ঠিক আছে সো সেই ওভাৰসেলিং মানে কিটাও নকৰিবা যে মই আপোনাক এইটো কৰিম মই আপোনাক সেইটো কৰি দিম এইটো প্ৰাইজৰ ভিতৰতে এইটো কৰিম সেইটো কৰি দিম তাও নামাৰিবা ঠিক আছে একদম মানে নিজক কাম কৰি পেলাই ৰাখিবা ডিলটো ক্লোজ হ'ল তাৰ এক্সাইটমেন্ট শ্ব' কৰিবলৈ নালাগে পিছত লাগিলে ব্যৱহাৰ কৰা যি কৰা তাত একো মানে উল্টা মানে মানুহজনক দেখাবলৈ নালাগে যে তোমাৰ কাৰণে সেই এমাউণ্টটো বহুত বেছি ডাঙৰ হয় ঠিক আছে তোমাৰ কাৰণে মানে বহুত ডাঙৰ এমাউণ্ট হয় $500 $1000 বহুত ডাঙৰ এমাউণ্ট হয় সো সেই বস্তু তুমি মানুহজনৰ সন্মুখত নেদেখাবা ঠিক আছে সো ওভাৰসেল কিটাও কৰিব নালাগে যিমানখিনি পাৰা সিমানখিনিয়ে মানে ধৰা তুমি মানুহজনক ক'বা যে মই ইমান কৰি দিম ইমান প্ৰাইচ লাগিব চিধা কথা ঠিক আছে so in order to figure out the prices you can go to Google or social media and search for freelancers providing the same service and know their price structure either by going to their website or asking them directly ঠিক আছে prices to তুমি determine কৰিবলে ঠিক আছে এইখিনি বস্তু যদি মই যিমানখিনি ক'লো তুমি যদি বুজি পোৱা নাই so easy ৰাস্তা সবতছে তুমি freelancers বিলাকক সাৰ্চ কৰিবলৈ পাৰা ঠিক আছে ভিডিও এডিটিং freelancer তুমি ইনষ্টাগ্ৰামত সাৰ্চ কৰিবলৈ পাৰা ইউটিউবত সাৰ্চ কৰিবলৈ পাৰা বহুত মানে মানুহ আহি যাব ঠিক আছে হয়তো তেওঁলোকৰ ওয়েবসাইট থাকিব ওয়েবসাইটত গৈ পেলাই তেওঁলোকৰ প্ৰাইস বিলাক চোৱা যে কেনেকৈ তেওঁলোকে প্ৰাইচিং কৰে সেইটো মতে যদি ধৰা সেই মানুহজন বহুত এক্সপাৰ্ট লেভেলত আছে তুমি নিজৰ বিগিনাৰ লেভেলৰ হিচাপে তুমি সেই প্ৰাইজেছখিনি মানে ধৰা কমাই দি পেলাই কোৱা ঠিক আছে বস্তুখিনি ডেলিভাৰ তুমি সেম কৰি আছা যে 4টা ভিডিও দিম সেই মানুহজনে ধৰা $1000 লৈ আছে তুমি ধৰা $400 লৈ আছা বা $500 লৈ আছা সো সেই বস্তুটো তুমি ক'লে পাৰা আৰু যদি ধৰা সেই ওয়েবসাইট নাই মানুহজনে তেলে ডাইৰেক্টলি ডিএম কৰি পেলাই চোৱা ডাইৰেক্টলি কথা পাতি পেলাই চোৱা বহুত ভাল মানুহ আছে বহুতে মানে কৈ দিব বস্তুবিলাক ঠিক আছে সো তেনেকুৱা একো মানে ভেজাল নাই সো এই বস্তুটো তুমি ডাইৰেক্টলি মানে তেওঁলোকৰ লগত কেনসেল কৰি পেলাই মানে কৰিবলৈ পাৰা ঠিক আছে so make sure to join the telegram channel link to description ত আছে সব যাতে ৰিসোৰ্সেস তুমি তাত পাই যোৱা সব যাতে ৰিয়েল টাইম আপডেটস বিলাক আছে সময়মতে যাতে পাই যোৱা একাৰণে ফৰ শিওৰ টেলিগ্ৰাম চেনেলটো জয়েন কৰি লবা বাকি কামিং আপ নেক্সট আমাৰ যোনটো মানে নেক্সট পাৰ্ট হ'বলৈ গৈ আছে পাৰ্ট 5 that is all about lead generation ঠিক আছে ways আৰু methods আমি জানিম যে কেনেকৈ কাস্টমাৰ ক্লায়েন্টস তুমি আনিবলৈ পাৰা ঠিক আছে সো গুটে বস্তুখিনি আমি ডিটেইলত জানিম সো হেতু কাৰণে বি এক্সাইটেড ফৰ শিওৰ লাইক কৰি দিয়া ভিডিওটো শেয়াৰ কৰি দিবলৈ নাপাহৰিবা এই গুটে কোৰ্সটো যে চলি আছে নিজৰ এজন বন্ধুৰ লগত যাক তুমি বিচাৰ নিজৰ লাইফত গ্ৰো কৰাটো সাবস্ক্ৰাইব কৰি দিবা চেনেলটো যদি নতুন আহিছা এই ভিডিওটো তেতিয়াহলে তুমি এই চেনেলটোত ওপৰ মানে অসমীয়া ভাষাত এনেকুৱা লেভেলৰ কন্টেন্ট সাগে আৰু ক'বাত পাবা সো ফৰ শিওৰ চেনেলটো সাবস্ক্ৰাইব কৰি দিবা
আৰু যদি তুমি আগৰ পৰাই মোৰ ভিডিঅ' চাই আছা সাবস্ক্ৰাইব কৰা নাই এতিয়ালৈকে সো সাবস্ক্ৰাইব কৰি দিবা বাকি তুমি ইয়াৰ আগৰ পাৰ্ট কিটা যদি ভালকে চোৱা নাই তেতিয়াহ'লে মই প্লেলিষ্টৰ লিংকটো ইয়াত দি পেলাই থৈ দিছো ঠিক আছে সো গোটেই প্লেলিষ্টটো তোমাৰ সন্মুখত আহি যাব এতিয়ালৈকে মই 3টা ভিডিঅ' আপলোড কৰিলো এটো লৈ পেলাই 4 নম্বৰ পাৰ্ট হয় সো গোটেই কিটা মানে সিস্টেমেটিক ওয়ে মানে তুমি চাবলৈ পাৰা তেতিয়াহে মানে বস্তুবিলাক বুজি পাবা যে কি আগত কৰিব লাগে কি পিছত কৰিব লাগে মই পুৰা সিস্টেমেটিক প্ৰসেছত গৈ আছো ঠিক আছে সো ফৰ শিওৰ মানে কোৰ্সটো গোটেইটো চোৱা তুমি ভালকে বহুত বেছি বেনিফিচিয়েল হয় লং টাৰ্ম সাস্টেইন কৰিবলৈ পাৰিবা লং টাৰ্মত মানে নিজৰ কাৰণে এটা ভাল লাইফ এটা তুমি গঢ়ি তুলিবলৈ পাৰিবা এটো থুলি মই গ্যাৰান্টি দিছো ঠিক আছে সো ভালকে কৰা বস্তুবিলাক ভালকে চোৱা ভালকে ইমপ্লিমেন্ট কৰা আৰু নিজৰ লাইফটো ইমপ্ৰুভ কৰা আই উইল সি ইন দা নেক্সট ওয়ান নমস্কাৰ